নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, অমাৱস্যাৰ দিনা এই পাঁচটা কাম ভুলতেও নকৰিব, নহ'লে ইয়াৰ ফলত ভয়ংকৰ পৰিণাম হ'ব পাৰে আপোনাৰ। তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন, আৰু লগতে বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰতে, মুখ্য দুৱাৰ কেতিয়াও অন্ধকাৰ কৰি নাৰাখিব। কোৱা হয় যে অমাৱস্যাৰ দিনা অশুভ শক্তিৰ প্ৰভাৱ বেছি বাঢ়ে, সেয়েহে এই অমাৱস্যাৰ সন্ধিয়া মূল দৰ্জা অন্ধকাৰ কৰি নাৰাখিব, এটি তিলৰ প্ৰদীপ জ্বলাই ৰাখিব। ইয়াৰ ফলত অশুভ শক্তি দূৰ হয়। দুই নম্বৰতে, অমাৱস্যাৰ দিনা কেতিয়াও নখ কাটিব নালাগে, এই দিনটিত নখ কটাটো অশুভ বুলি মনা হয়। তিন নম্বৰতে, অমাৱস্যাত যিহেতু অশুভ শক্তিৰ প্ৰভাৱ বেছিকৈ বাঢ়ে, সেয়েহে এইদিনা ঘৰখন অপৰিষ্কাৰ কৰি নাৰাখিব, অপৰিষ্কাৰ ঘৰত অশুভ শক্তিৰ প্ৰৱেশ ঘটে। চাৰি নম্বৰতে, এই দিনত যাত্ৰা কৰাটো শুভ নহয় আৰু শুভ কাম কাজবোৰ এইদিনা কৰাটো মংগল নহয়। এই দিনটিত যদি বিশেষ দৰকাৰ নাথাকে বা সেই কাম আপুনি পিছুৱাই দিব পাৰে, তেন্তে এইদিনা দূৰলৈ যাত্ৰা নকৰাটোৱে ভাল আৰু নতুন কাম কাজ আৰম্ভ কৰাটো শুভ নহয়। পাঁচ নম্বৰতে, এইদিনা আমিষ খাব নালাগে। পূৰ্ণিমাৰ দৰে অমাৱস্যাৰ দিনাখনো বহুতে নিৰামিষ আহাৰ গ্ৰহণ কৰে আৰু উপবাস কৰে। যদি আপুনি উপবাসে থাকিব নোৱাৰে, তেন্তে নিৰামিষ খাব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।